Hunedpur Zilat Biapok Harot Coronavirus or Hong Kromon. We got a so biscontat Zilakonot Notun Koyako Poetrizon Koluk Akranto Jose Coronavirusot. Hunedpur Zilat Mut Akranto Honka, Duhezar Tiniko Akanos on a Briti Palet. আৰু শোণিতপুৰ জিলাত যথেষ্ট বৃদ্ধি পাইছে সামাজিক সংক্ৰমণ বিগত 24 ঘণ্টাত 135 জনলৈ সংক্ৰমিত হৈছে কোভিড-19 আৰু ইতিমধ্যে জিলাখনত মুঠ আক্ৰান্তৰ সংখ্যা বৃদ্ধি পালে 2351 জনলৈ আৰু শোণিতপুৰৰ পৰা এই সন্দৰ্ভত অধিক খবৰ আমাক জনাবলৈ সংযুক্ত হৈছে আমাৰ তেজপুৰ ব্যুৰো চিফ পুলক কুমাৰ ডেকা পুলক কুমাৰ ডেকা হয় ইতিমধ্যে নিউজ লাইভৰ দৰ্শকসকলে জানিব পাৰিছে যে শোণিতপুৰ জিলাত ব্যাপক সংক্ৰমণ বৃদ্ধি হোৱা পৰিলক্ষিত হৈছে আৰু বিশেষকৈ যোৱা 24 ঘণ্টাত 135 গৰাকী লোক আক্ৰান্ত হৈছে কোভিড-19ত আৰু ইয়াকে লৈ 2351 গৰাকী আক্ৰান্ত হৈছে এই পৰ্যন্ত কোভিড-19ত আৰু 1132 গৰাকী লোক বৰ্তমান চিকিৎসাধীন হৈ আছে আৰু বাকীসকল বৰ্তমান তেওঁলোক সুস্থ হৈছে গতিকে দেখা পোৱা গৈছে যে সামগ্ৰিকভাৱে জিলাখনৰ বিশেষকৈ তেজপুৰ চহৰ আৰু ইয়াৰ পাৰ্শ্ববৰ্তী অঞ্চলত যথেষ্ট ৰূপে সংক্ৰমিত হৈছে কিন্তু মই এতিয়া দেখুৱাম যে এই এনে এক সমস্যাৰ মাজতে তেজপুৰত নেৰিয়ালম উত্তৰ পূব জল ভূমি ব্যৱস্থাপনা যি প্ৰতিষ্ঠান সেই প্ৰতিষ্ঠানত আজি তেওঁলোকে সজাগতামূলক কাৰ্যসূচী গ্ৰহণ কৰিছে বিশেষকৈ এই পথেৰে যিহেতুকে কৰ্মক্ষেত্ৰলৈ যথেষ্ট সংখ্যক লোক ওলাই যায় আৰু তেওঁলোকক বিনামূলীয়াকৈ মাস্ক বিতৰণ কৰা হৈছে চেনিটাইজৰ ব্যৱস্থা কৰা হৈছে চেনিটাইজাৰৰ ব্যৱস্থা কৰা হৈছে আৰু দেখা পোৱা গৈছে ইয়াতে তেওঁলোকে এই ধৰণে ইয়াত তেওঁলোকে মাস্ক বিতৰণ কৰা পৰিলক্ষিত হৈছে আৰু যিহেতুকে এই পথেৰে তেজপুৰ চহৰত যিসকল লোক কৰ্মক্ষেত্ৰলৈ প্ৰতিদিনে অহা যোৱা কৰে সেই কৰ্মক্ষেত্ৰত তেওঁলোক যোৱাৰ সময়ত যিহেতুকে বহুতেই মাস্ক আদি ব্যৱহাৰ নকৰে আৰু সজাগতাৰ কিছু পৰিমাণে অভাৱ গতিকে তেওঁলোকে এই ধৰণে ইয়াত ব্যৱস্থাৱলী কৰিছে আৰু মই সেই সন্দৰ্ভত জানিব বিচাৰিম ইয়াৰ উত্তৰ পূব ভূমি আৰু জল ব্যৱস্থাপনা যি প্ৰতিষ্ঠান আছে নেৰিয়ালম সংক্ষেপে এই নেৰিয়ালমৰ কৰ্মকৰ্তাসকলৰ পৰা মই জানিব বিচাৰিম আৰু ইয়াত এই ধৰণে সকলোকে চেনিটাইজাৰৰ ব্যৱস্থা কৰা হৈছে মাস্ক আদি বিতৰণ কৰা হৈছে মই তেওঁলোকৰ পৰা অকণমান জানিব বিচাৰিম আজি আপোনালোকে কাৰ্যসূচী লৈছে আমি এই অঞ্চলটোত যিহেতু এই অঞ্চলটো দলবাৰী তেজপুৰৰ এটা ব্যস্ততাপূৰ্ণ অঞ্চল আমি বহুদিনৰ পৰা লক্ষ্য কৰি আছোঁ যে ৰাতিপুৱা প্ৰায় 8টা-9টা বজাৰ ভিতৰত ইয়াত দৈনিক কাম কৰা বনোৱাসকল টাউনলৈ বুলি ওলাই যায় তেওঁলোকৰ গাত প্ৰায়ে মাস্ক দেখা পোৱা নাযায় মুখত মুখাৱৰণ নাথাকে আৰু তেওঁলোকৰ যিখিনি দৈনন্দিন চাফ চিকুণতা বজাই ৰাখিব লাগে সেইখিনিও আমি অভাৱ পৰিলক্ষিত কৰোঁ সেইকাৰণে আচলতে আজি অনুষ্ঠানটো আমি অনুষ্ঠানটো পাতিছোঁ যাতে তেওঁলোকৰ সজাগতা বৃদ্ধি কৰিব পাৰি আৰু এইটো এটা আমি জন আন্দোলন বুলিয়ে ভাবিছোঁ যাতে এই জন আন্দোলনটোৰ জৰিয়তে এটা সজাগতাটো বৃদ্ধি পায় মানুহে আৰু এইদৰে যাতে সজাগতা বৃদ্ধি পায় তাৰ কাৰণে ব্যৱস্থা গ্ৰহণ কৰা হৈছে মই ইয়াত দেখুৱাইছোঁ তেনেধৰণে ইয়াত আপোনালোকে কি যোগান ধৰিছে আৰু মই ইয়াত উদ্যোক্তাসকল আছে তেখেতসকলৰ পৰা কি ধৰণৰ ব্যৱস্থা আজি আচলতে আমাৰ অনুষ্ঠানটো হৈছে সজাগতা আনিবৰ কাৰণে কোভিড-19ৰ বিপৰীতে যিহেতু এতিয়া শোণিতপুৰ জিলাৰ আমি সকলোৱে জানো এই গণ সংক্ৰমণলৈ পৰিৱৰ্তিত হৈছে আৰু এনে পৰিস্থিতিত চৰকাৰেও লাহে লাহে লকডাউন পৰ্যায়ক্ৰমে উঠাই লৈ গৈ আছে আৰু ৰাইজো বাহিৰলৈ কামৰ কাৰণে ওলাই আহিবলগীয়া হৈছে নিজৰ ব্যক্তিগত অৰ্থনৈতিক স্বাৰ্থত আৰু দেশখনৰ স্বাৰ্থতো এতিয়া আমি লকডাউন বান্ধি ৰাখিব নোৱাৰোঁ কিন্তু আমি সজাগতাৰে নীতি নিয়ম মানি যদি আমি কামলৈ ওলাই আহোঁ মানি চলোঁ তেতিয়াহ'লে আমি নিশ্চয় কোভিড-19ৰ সংক্ৰমণৰ পৰা আঁতৰি থাকিব পাৰিম নিজে আৰু আনক আঁতৰাই ৰাখিব পাৰিম সেইটো উদ্দেশ্য আগত ৰাখি আজি আমাৰ অনুষ্ঠানটো আৰম্ভ কৰোঁ যিখিনি ব্যক্তি এই আমাৰ নেৰিয়ালামৰ প্ৰধান মুখ্যদ্বাৰৰ সন্মুখেৰে চহৰখনলৈ দৈনিক কামৰ অহা যোৱা কৰে তেওঁলোকৰ মাজত সজাগতা আনিবলৈ আমি চেষ্টা কৰিছোঁ আৰু আমি তেওঁলোকক লৈয়ে আজিৰ এই কাৰ্যসূচী আৰম্ভ কৰিছোঁ ইয়াত আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ